চিঠি এক মধুৰ শব্দ, যি শব্দই প্ৰতি সময়ত কঢ়িয়াই এক সুকীয়া মাদকতা। প্ৰতিখন চিঠিয়ে কঢ়িয়াই বহুজনৰ মনৰ আন্তৰিকতা। চিঠি হৈছে আবেগক কঢ়িয়াই ফুৰা অন্য এক সুগম পথ। চিঠিবোৰ সেউজময়, ফাগুনৰ সৰাপতৰ দৰে চিঠিয়ে গুণগুণাই অলেসুৰীয়া সংগীত। বৰ্তমান সেই চিঠিৰ আমেজ লুপ্ত পায়। ডাকোৱালৰ চিনাকি টিলিঙাটো সদায় নাবাজে। চিঠিৰ ফুৰফুৰীয়া গুণবোৰ হেৰাই গ'ল। প্ৰতিটো ঋতুৰ মোহনাত এখন চিঠিৰ সৃষ্টি হয়। চিঠিবোৰত গেৰ মেলে বহু ভৱিষ্যতৰ সপোন। এতিয়া অনুভৱবোৰ মৌন, যন্ত্ৰৰ দৰে হৈ পৰিল সকলো। চিঠি বুলিলে মনত পৰে সেই আবেগে ধুৱাই নিয়া শব্দবোৰৰ আলিংগন, চিঠিখনৰ অপেক্ষাত ৰৈ থকা সেই সোণালী হেঁপাহবোৰ, ডাকোৱালজনৰ চাইকেলৰ টিলিঙা দৰে শব্দটো উমান লৈ থকা আবেলিবোৰ। নঙলা মুখতে চিঠিৰ মোনাটোৰ পৰা হেঁপাহৰ চিঠিখন হাতত গুজি লৈ দুয়োঠৰ ফাকেৰে সৰকি পৰা নিভাজ হাঁহিটো, ক'ৰবাত বাজি ৰোৱা উৰুঙা উকিবোৰে বুকু কোপায়। দীঘলীয়া অপেক্ষাবোৰ এতিয়া হুমুনীয়া হৈ বাগৰে।